নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ নতুন এটা ভিডিঅ'লৈ আৰু মই আজি উপস্থিত হৈছোঁ হীৰকদাৰ ফাৰ্মত আৰু হীৰকদাৰ পৰা জানিব বিচাৰিম যে হীৰকদাই কেইটামান খাচী গাহৰি পুহি আছে অৰ্থাৎ ফেটেনিং গাহৰি পুহি আছে আৰু সেই গাহৰিকেইটা 4 মাহত বহুতো ডাঙৰ হৈ গৈছে আৰু কি টিপছ ইউজ কৰিছে তেখেতে ইমান ডাঙৰ হৈছে আপোনালোককো জনাই আছোঁ। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকক আৰু আপোনালোকেও জানিব পাৰিব যে খাচী গাহৰি পুহিলে কেনেদৰে পুহিব লাগে, কি খুৱাব লাগে। এইটো হৈছে মোৰ খাচী গাহৰি পাৰ্ট নাম্বাৰ 2 আৰু এটা ভিডিঅ' বনাইছিলোঁ দুলালদাৰ তাত। আপোনালোকে যদি চোৱা নাই ডেছক্ৰিপশ্যনত থাকিব, আপোনালোকে চাই ল'ব। আৰু আজি আপোনালোকক টিপছকেইটা জনাই আছোঁ, কি টিপছত তেখেতে কেনেদৰে ইমান ডাঙৰ কৰিছে সকলোখিনি জনাই আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকৰ বন্ধুবৰ্গৰ মাজতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে তেখেতলোকেও এই টিপছটো বা এই কথাখিনি বুজি পায়, জানি পায়। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হীৰকদাক স্বাগতম জনাইছোঁ আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু হীৰকদাৰ পৰা আজি জানিব বিচাৰিম যে হীৰকদাই ইমান সোনকালে এইকেইটা ইমান ডাঙৰ ডাঙৰ খাচী কেনেকৈ বনালে, কি টিপছ আছে, মানে ইয়াৰ কি ৰাজ আছে আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিম। গতিকে হীৰকদা আপোনালোকে দৰ্শকসকলক কওক যে ইমান সোনকালে আপোনালোকে 4 মাহ হৈছে নেকি এইকেইটা পোৱালি? 4 মাহত ইমান ডাঙৰ, মানে 50ৰ পৰা মানে 60 ৱেট লাইফ ৱেট ন, 50ৰ পৰা 60 মান লাইফ ৱেট আহিব। ইমান সোনকালে কেনেকৈ ডাঙৰ হ'ল? আপুনি কি খুৱাইছে কৈ দিয়ক এবাৰ। গড্ৰেজ দানা খুৱাওঁ। গড্ৰেজ। আৰু কিমানকৈ দিয়ে এইটো দানাটো পৰিমাণ? দানাটো মিনিমাম মই সিহঁতক এতিয়া 2.5 কেজিকৈ দি আছোঁ। 2.5 কেজিকৈ দিয়ে। আৰু কেইবাৰ দিয়ে এইটো? এবাৰ দিলোঁ দিনটো। এবাৰে দিয়ে? এবাৰ দিলে হৈ যায়নে? হয়, একবাৰ দিলে হৈ যায়। তাৰ বাহিৰে আৰু কি খুৱাইছে? তাৰ বাহিৰে কেলচিয়াম, অষ্টভেট খুৱাওঁ, লিভাৰ খুৱাওঁ। কেলচিয়াম? হয়। কেলচিয়ামটো কেইবাৰকৈ দিয়ে? কেলচিয়ামটো সপ্তাহত মই 2বাৰ দিওঁ। সপ্তাহত 2বাৰ দিয়ে। আৰু যিটো আইৰণ দিয়ে নেকি? আইৰণটো দিওঁ। আৰু ইহঁতক কিবা ভেকচিন মাৰিছে নেকি? ভেকচিনটো মাৰা নাই মই। আৰু পেলুৰ কিবা খুৱাইছেনে? পেলুটো খুৱাওঁ। কিমান দিনৰ মূৰে খুৱাই? পেলুটো কমচে কম ফাৰ্ষ্ট ড'জটো খোৱালোঁ। হয়। আৰু আকৌ 2-3 মাহমান যোৱাৰ পিছত 4 মাহমান আকৌ খুৱাই দিওঁ। 4 মাহমানৰ পিছত? হয়। আৰু 2 মাহমানৰ পিছত খুৱাই দিওঁ। এতিয়া খোৱালোঁ পেলু। হয় হয়। পেলুটো এতিয়াতো মই খোৱা হৈ গ'ল। আকৌ যদি পেলু চিমটম আহে তেতিয়া আকৌ খুৱাই দিম। আৰু পেলু চিমটম আহিলে কেনেকুৱা ধৰণৰ মানে হেৰি লক্ষণ দেখা? চিমটম আহিলে সিহঁতৰ চকুৰ পৰা ফেচ কৰি লওঁ আৰু লোমবিলাক খাৰা হ'ব। আচ্ছা, চকুৰ পৰা ফেচ কৰি ওলাই নে? তেতিয়া কি পেলু হোৱা বুলি গম পোৱা যায়? আৰু লোমবিলাক খাৰা হ'ব। লোমবিলাক খাৰা হৈ থাকে। খাচীটো আৰু ব্ৰিডিং যিটো পোৱালি উৎপাদন কৰে আৰু খাচীটো, তাৰ মাজত পাৰ্থক্যটো কি, ডিফাৰেঞ্চ কি আছে? এতিয়া ডিফাৰেঞ্চটো একোৱে নাই, কাৰণ সমানে যদি সেয়াও ফিটিঙৰ কাৰণে বিল্ডিঙৰ কাৰণে নবনাওঁ, সেয়াকে চেম হেৰি হ'ব, ৱেইটে হ'ব। আচ্ছা, এইকেইটা আপুনি খাচী বনাই লৈছেনে নাই? খাচী মই নিজে কৰিছোঁ। খাচী নিজে কৰে? হয়। অঁ, আৰু ইয়াতে এটা কথা সোধোঁ যে খাচী কৰিলে বা ব্ৰিডিঙৰ ক্ষেত্ৰত লাভটো হয় নে খাচীৰ ক্ষেত্ৰত বেছি লাভ হয়? কোনটোত আপুনি ক'ব? খাচীৰ ক্ষেত্ৰত বিল্ডিঙৰ ক্ষেত্ৰৰ পৰা যোনটো হেৰি পোৱালিৰ ক্ষেত্ৰতে লাভটো হয় আমাৰ, বিশেষকৈ আমি কাৰণ প্ৰডাকশ্যন কৰিবৰ কাৰণে হেৰি কৰিছোঁ। আৰু বহু ক্ষেত্ৰত মানে কিছুমানে খাচী গাহৰিহে বেছিকৈ পোহে। কিছুমানে এতিয়া ধৰি লওক 2টা খাচী পুহি আছে বা এটা খাচী পুহি আছে, তেনেকুৱা খাচীটো 2টা কাৰণ ঘৰত পুহিবৰ কাৰণে এইটো কমাৰ্চিয়েল ফিড নোখোৱালেও ঘৰত পুহিবৰ কাৰণে হৈ যায়। কিন্তু আমি এজন ফাৰ্মাৰ হ'লে কাৰণ আমি মিনিমাম 50-60 গাহৰি ৰাখোঁ, কাৰণ যদি আমি খাচীতে হেৰি কৰোঁ আমি মেইনটেইন কৰিব কাৰণে মেইনটেইনটো কৰিব পাৰিম। যদি আমি খাচীটো সোনকালে ডাঙৰ হয় কিন্তু আমাৰতো তাৰপৰা লাভৱান পোৱালি হ'লেহে আমাৰ লাভ হ'ব, আমাৰ বিজনেছটো আগবাঢ়ি যাব বা ফাৰ্মখন বহুৱাত আমি হেৰি কৰিম, সেইটো কাৰণে। আৰু এতিয়া খাচী গাহৰি পুহিলে মানে লাভ কিমানমান হয় বাৰু? লাভটো হয় আপোনাৰ যে নিজেই গম পাইছে 4 মাহত এইটো হৈছে। হয়। এতিয়া ধৰি লওক এইটোৰ লাইফ মানে কি ৰেটটো কিমান হৈ আছে? তো বেছিলে 18-20 মান পাই যাম। 18-20? হয়। 18-20ত আপোনাৰ দানা কষ্টিং কিমান গ'ল আৰু লাভ কিমানমান হ'ব? দানা আপোনাৰ মিনিমাম হিচাপ কৰিব লাগিব। হয়, তথাপি এটা আন্দাজ 4,000-5,000 মান গৈছে। 4,000-5,000 মান গৈছে। যদি আপোনাৰ ধৰি লওক 15 মান পাই যায় তেনেহ'লে আপোনাৰ 10 মান লাভ থাকিব। হয়। আৰু ইয়াতে আপুনি কেইটা মানে খাচী কেইটা বনাইছিলে? খাচী 4টা বনাইছোঁ। এই মোৰ যিখন ফাৰ্মত আছে আৰু কেইটামান। সেইকেইটা অলৰেডি বুকিং হৈ গৈছে নেকি? সেইকেইটা বুক হৈ গৈছে। সেইকেইটা এবাৰ দেখাই দিছোঁ বাৰু দৰ্শকসকলক। এই গোটেইকেইটা খাচীয়েনে? হয়, এই এটা বৰ আছে। ওখটো বৰ নেকি বাৰু? হয়। আৰু এইকেইটা আপোনাৰ নিজৰ প্ৰডাকশ্যনৰ নে বাৰু? নিজৰ প্ৰডাকশ্যন। যদি নিজৰ প্ৰডাকশ্যনৰ হয় তেতিয়া মানে খাচী বনালে বেছি লাভ হয় নেকি? হয়। আৰু যদি আপুনি কিনি আনে, ধৰি লওক পোৱালিতে কিনি আনিলে, এতিয়া চাওক পোৱালিতে কিনি আনিলে পোৱালিটো খৰচটো এক্সট্ৰা হৈ যায়। হয়। যদি মিনিমাম 6,000 তাত গ'ল, মিনিমাম 6,000 গ'ল, দানাত গ'ল হয় আপোনাৰ 6,000 মান। যদি মানে কিনি ধৰি লওক কোনোবাই ধৰি লওক ফেটেনিং বনায় তেনেহ'লে যদি পোৱালিটো কিনি আনে
তেনেহ'লে তেখেতে লোকেল দানা খোৱালে কিন্তু লাভ হ'ব। লোকেল দানা খোৱালে লাভ হ'ব। কমাৰ্চিয়েল দানাটো লাভ হ'ব কিন্তু কম হ'ব। কম হ'ব কিন্তু লোকেল দানাত লাভটো বেছি হ'ব। লোকেল দানা আপোনাৰ কষ্টিলটো কমি যাব। হয় আৰু এতিয়া ধৰি লওক আপুনি 4 মাহ বা 5 মাহত এইটো বিকিবলগীয়া হৈ গৈছে কমাৰ্চিয়েল ফিড খোৱাৰ কাৰণে, কিন্তু যদি লোকেল খোৱালে বাঢ়িব যদি তেখেতে মেইনটেনেঞ্চটো ভাল কৰে। 4-5 মাহতো ইমান ডাঙৰ নহয় চাগে তেতিয়া হৈ যাব। আপোনাৰ মেইনটেনেঞ্চটো ভাল কৰিলে হ'ল। ভাল কৰিব লাগিব মানে ক্লিয়াৰ মতে যিখিনি ধৰি লওক দিব লাগে, হয় দানা পাব লাগে, সেইখিনি দানা দিলে আপোনাৰ হৈ যাব। আৰু এতিয়া নতুন ফাৰ্মাৰসকলক কি ক'ব যোনবিলাকে ফেটেনিং গাহৰি পুহিছে বা পুহিম বুলি ভাবিছে, তেখেতসকলক আপুনি কি পৰামৰ্শ দিব? পুহক, লাভৱান হ'ব। আৰু কি মানে নিয়ম মানি চলিলে মানে সোনকালে ডাঙৰ হ'ব? পেলুৰটো দৰৱটো খুৱাই পেলাই লিভাৰ চিভাৰ কেলচিয়াম খুৱাই থাকিলে আইৰণযুক্ত সি খুৱাই থাকিলে বাঢ়ি যাব। আৰু এইটো কি খুৱাইছিলে? আইৰণৰ কাৰণে আইৰণ এইটো দেখাই দিয়কচোন এবাৰ। চাৰ্কোফেৰল নে? চাৰ্কোফেৰল। এইটো দামটো কিমান হয় এইটো? এইটো দামটো 600 নে কিমান আছিল? 700 এইটো কিমানৰ? 1 লিটাৰ নেকি? এইটো হাফ লিটাৰ। এইটো হেৰিটো কিমানকৈ দিব লাগে এইটো ড'জটো? ড'জটো মিনিমাম এটা গাহৰিক 3 চামুচকৈ দি দিওঁ। 3 চামুচকৈ দানাৰ লগত দিয়ে নে কি? দানাৰ লগত। আৰু ইয়াৰ বাহিৰে কি খুৱাই এবাৰ দেখাই দিয়কচোন। ইয়াৰ বাহিৰে অষ্টবেট খুৱাওঁ। ঠিক আছে, এবাৰ টেমাটো দেখাই দিওঁ, দৰ্শকসকল দেখা পাব, তেতিয়া চিনি পাব। এইটো নেকি বাৰু? হয়, অষ্টবেট। এইটো অষ্টবেট নে? আৰু লিভাৰ চিভাৰ আছে, টেমাবিলাক পেলাই দিয়া গ'ল। হয় এইটো কি বস্তুটো হয় কি মানে? এইটো অষ্টবেট। এইটো আপোনাৰ কেলচিয়াম হয় না? নাই কি হৈছে? এইটোত আছে আৰু। এইটো কি হয়? এইটো কেলচিয়ামৰ কাৰণে। কেলচিয়াম নে? এইটো কিমানকৈ খুৱাব লাগে? এইটো মিনিমাম এটা গাহৰিক 100 ml কৈ দিওঁ। 100 ml দানাৰ লগত দিয়ে নে? দানাৰ লগত। কেইবাৰকৈ দিব লাগে এইটো? এইটোত আপোনাৰ সপ্তাহত 2 বাৰ দি দিওঁ। সপ্তাহত 2 বাৰ? হয়। আচ্ছা, আৰু এই ফিডটো এইটোৱে খুৱাই আছে? ফিডটো এইটোৱে। ফিডটো কি গডৰেজৰ কি ফিড? এইটো প্লেন ফিড। এবাৰ দেখাই দিয়কচোন এবাৰ। এইটো নে ফিডটো? এবাৰ দেখাই দিয়কচোন হাতত লৈ। এইটো নে? আচ্ছা, এইটো প্লেন ফিড বুলি কয় ন? এইটো খাচীখিনি খুৱাওঁ। খাচীখিনি আৰু বাকীখিনিক বেলেগ খুৱাই নেকি বাৰু? বাকীখিনি এতিয়া এইটোৱে খুৱাই, কিন্তু ডেলিভাৰী আগত চাউল ফিডটো খুৱাই দিওঁ। চাউল ফিডটো খুৱাই দিয়ে ন? ডেলিভাৰী হোৱা 1.5 মাহমান ধৰি ডেলিভাৰী হ'বলৈ আছে, তেতিয়া চাউল ফিডটো খুৱাওঁ 1.5 মাহ 2 মাহৰ আগত। ঠিক আছে বাৰু দিয়ক। যি আপোনালোকক দেখালোঁ যে খাচী গাহৰি আপোনালোকে কেনেদৰে পুহিব পাৰিব বা ফেটেনিং গাহৰি আপোনালোকে কিমান সোনকালে এই পদ্ধতি ডাঙৰ কৰিব পাৰিব আপোনালোকক জনালোঁ। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আৰু নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ। তেতিয়াহ'লে বাই বাই।